নমস্কাৰ প্ৰিয় দৰ্শক সকলোকে স্বাগতম জনাইছো মই পাৰ্থ বৰা প্ৰিয় দৰ্শক নিৰ্বাচনৰ মাজত সভাটোকৈ চৰ্চা লাভ কৰা বা শিৰোনাম দখল কৰা সমষ্টি দুটা হৈছে উত্তৰ প্ৰদেশৰ ৰায়বেৰেলি আৰু আমেথি এই দুটা সমষ্টিয়ে সভাটোকৈ শিৰোনাম বা চৰ্চা লাভ কৰিছে কাৰণ এই দুটা সমষ্টিয়ে হৈছিল বা হৈছে কংগ্ৰেছৰ অন্তিমটো দুৰ্গ এই সমষ্টি দুটাত কংগ্ৰেছৰ প্ৰাৰ্থী কোন হ'ব কিছুদিনৰ আগলৈকে আছিল সেইটো এটা লাখটকীয়া প্ৰশ্ন কংগ্ৰেছ ইতিমধ্যে এই সমষ্টি দুটাত প্ৰাৰ্থী ঘোষণা কৰিছে ৰায়বেৰেলিৰ পৰা ৰাহুল গান্ধী আৰু আমেথিৰ পৰা কিশোৰী লাল কিন্তু প্ৰিয় দৰ্শক জানেনে এই দুটা সমষ্টিৰ কাৰণে মূলতঃ ৰায়বেৰেলি আৰু আমেথিৰ কাৰণে সংঘাতৰ সূত্ৰপাত হৈছিল ইন্দিৰা গান্ধী আৰু মানেকা গান্ধীৰ মাজত অৰ্থাৎ ইন্দিৰা গান্ধীৰ পুত্ৰ সঞ্জয় গান্ধীৰ পত্নী সহধৰ্মিনী মানেকা গান্ধী আৰু ইন্দিৰা গান্ধীৰ মাজত সংঘাতৰ সূত্ৰপাত হৈছিল আৰু দুয়োগৰাকী গান্ধীৰ মাজত ইয়াৰ কাৰণে সম্বন্ধত ফাট মেলিছিল আৰু এই সমষ্টিটোৰ কাৰণেই এই সমষ্টি দুটাৰ কাৰণেই মূলতঃ মানেকা গান্ধীয়ে ইন্দিৰা গান্ধীৰ বাসগৃহ প্ৰধানমন্ত্ৰীৰ বাসগৃহ ত্যাগ কৰিছিল কংগ্ৰেছৰ যি চিন্তাধাৰা সেই চিন্তাধাৰা পৰিত্যাগ কৰিছিল নতুনকৈ এক ৰাজনৈতিক যাত্ৰা আৰম্ভ কৰিছিলে সকলো বিশ্লেষণ আগবঢ়াম কিন্তু কিছু বছৰ কিছু দশক আমি আগবাঢ়ি যা পিছুৱাই যাব লাগিব এই বিশ্লেষণৰ কাৰণে ৰায়বেৰেলি সমষ্টিটোত প্ৰতিদ্বন্দ্বিতা কৰিছিল 1952 চনৰ দেশৰ প্ৰথমটো নিৰ্বাচনত ফিৰোজ গান্ধীয়ে অৰ্থাৎ ইন্দিৰা গান্ধীৰ স্বামীয়ে প্ৰতিদ্বন্দ্বিতা কৰিছিল ফিৰোজ গান্ধী যদিও এলাহাবাদৰ পৰা আছিলে কিন্তু তেওঁ ৰায়বেৰেলিত প্ৰতিনিধিত্ব কৰিছিল ৰায়বেৰেলিত তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল কাৰণ এলাহাবাদ সমষ্টিটো জৱাহৰলাল নেহৰুৱে নিজৰ কাৰণে ৰাখি থৈছিলে এলাহাবাদ সমষ্টিটোৰ পৰা জৱাহৰলাল নেহৰুৱে প্ৰতিনিধিত্ব কৰি সাংসদ হিচাপে জয়ী হৈ আহিছিল আৰু দেশৰ প্ৰধানমন্ত্ৰী হৈছিল সমষ্টি এটাৰ প্ৰয়োজন হ'ল ফিৰোজ গান্ধীৰ কাৰণে ফিৰোজ গান্ধীৰ যি বন্ধু ৰফি আহমদ কিদুৱাইক দায়িত্ব দিয়া হ'ল ফিৰোজ গান্ধীৰ কাৰণে এটা সমষ্টি চয়ন কৰিবলৈ আৰু ৰফি আহমদ কিদুৱাই যাৰ নামত দিল্লীত এটা পথ নামাকৰণ কৰা হৈছে ৰফি আহমদ কিদুৱাইয়ে চয়ন কৰি দিলে বাছি উলিয়ালে ফিৰোজ গান্ধীৰ কাৰণে ৰায়বেৰেলি সমষ্টি আৰু ৰায়বেৰেলি সমষ্টিৰ পৰাই 1952 চনত ফিৰোজ গান্ধী কংগ্ৰেছৰ টিকেটত কংগ্ৰেছৰ প্ৰাৰ্থিত্বত জয়ী হৈ আহিছিল সাংসদ হিচাপে আৰু 1957 চনত পুনৰাবৃত্তি ঘটিছিল তেওঁৰ জয়লাভৰ গতিকে দুবাৰকৈ তেওঁ সাংসদ হৈ আহিছিল সংসদৰ মজিয়াত ফিৰোজ গান্ধীৰ ভূমিকাৰ বিষয়ে আমি বিভিন্ন সময়ত বিশ্লেষণ আগবঢ়াইছোঁ আৰু এই ৰায়বেৰেলি সমষ্টিটোৱেই ফিৰোজ গান্ধীৰ 60ৰ দশকৰ প্ৰথমাৰ্ধত মৃত্যুৰ পিছত এই সমষ্টিটো বাছি লৈছিল ইন্দিৰা গান্ধীয়ে 1964 চনত জৱাহৰলাল নেহৰুৰ মৃত্যু হ'ল 67 চনৰ যিটো লোকসভা নিৰ্বাচন সাধাৰণ নিৰ্বাচন সেই নিৰ্বাচনটোত প্ৰথমবাৰৰ কাৰণে ইন্দিৰা গান্ধীয়ে প্ৰতিনিধিত্ব আগবঢ়াইছিল ৰায়বেৰেলিৰ পৰা জয়লাভ কৰিছিল দেশৰ প্ৰধানমন্ত্ৰী হৈছিল অৰ্থাৎ ৰায়বেৰেলি সমষ্টিটো দেশৰ এগৰাকী প্ৰধানমন্ত্ৰীৰ সমষ্টি আছিলে অনুৰূপ ধৰণে আমেথি সমষ্টিটোও দেশৰ এগৰাকী প্ৰধানমন্ত্ৰীৰ সমষ্টি আছিলে 1971 চনত ৰায়বেৰেলি সমষ্টিটোৰ পৰা ইন্দিৰা গান্ধীয়ে পঞ্চমটো লোকসভা নিৰ্বাচনত পুনৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল আৰু তেওঁ পৰাভূত কৰিছিল ৰাজ নাৰায়ণ নামৰ এজন ব্যক্তিক সমাজবাদী নেতা তথা সামাজিক কৰ্মী ৰাজ নাৰায়ণক তেওঁ পৰাভূত কৰিছিল কিন্তু ৰাজ নাৰায়ণে সেই নিৰ্বাচনৰ ফলাফল মানি লোৱা নাছিলে মাৰ্জিন আছিলে প্ৰায় 111,000 অৰ্থাৎ ইন্দিৰা গান্ধীয়ে ৰাজ নাৰায়ণক 111,000 ভোটত পৰাভূত কৰিছিল কিন্তু ৰাজ নাৰায়ণে এই যি ফলাফল নিৰ্বাচনৰ ৰায়বেৰেলি সমষ্টিৰ সেই ফলাফল মানি লোৱা নাছিল তেওঁ প্ৰত্যাহ্বান জনাইছিল এখন ইলেকশ্যন পিটিশ্যন তেওঁ দাখিল কৰিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ত তেওঁৰ অভিযোগটো আছিলে ইন্দিৰা গান্ধীয়ে যি ষ্টেট মেচিনাৰী গভৰ্ণমেণ্ট মেচিনাৰী চৰকাৰী চাকৰিয়ালসকলক তেওঁৰ নিজৰ যি নিৰ্বাচনী প্ৰচাৰ বা যি চৰকাৰী তন্ত্ৰ সেই তন্ত্ৰক তেওঁ নিৰ্বাচনী প্ৰচাৰৰ সময়ত ব্যৱহাৰ কৰিছিল তথ্য প্ৰমাণসহ সকলোখিনি তেওঁ দাঙি ধৰিছিল এলাহাবাদ উচ্চ ন্যায়ালয়ৰ সন্মুখত বা তেওঁৰ যি প্ৰতিনিধি অধিবক্তাগৰাকীয়ে তথ্য প্ৰমাণসহ যুক্তি প্ৰদৰ্শন কৰিছিল এই অভিযোগৰ ইন্দিৰা গান্ধীয়ে চৰকাৰী তন্ত্ৰ আৰু চৰকাৰী চাকৰিয়াল ব্যৱহাৰ কৰাৰ অভিযোগৰ সদৌ শেষত 1975 চনৰ 12 জুন তাৰিখে জাষ্টিচ জগমোহন লাল সিনহাই এক ঐতিহাসিক ৰায় প্ৰদান কৰিছিল তেওঁ কৈছিলে এই নিৰ্বাচন অবৈধ এই নিৰ্বাচনৰ ফলাফলো অবৈধ 1975 চনৰ 12 জুন তাৰিখে কিন্তু উচ্চ ন্যায়ালয়ৰ যি এই ৰায় সেই ৰায় ইন্দিৰা গান্ধীয়ে গ্ৰহণ কৰা নাছিল 25 জুন তাৰিখে তেওঁ ইমাৰ্জেঞ্চি ডিক্লেয়াৰ কৰিছিল জৰুৰীকালীন অৱস্থা ডিক্লেয়াৰ কৰিছিল আৰু সেই জৰুৰীকালীন অৱস্থাৰ মাজত এনে কিছু আইন প্ৰণয়ন কৰি লৈছিলে যি আইনৰ যোগেদি তেওঁ বিচাৰিছিলে প্ৰধানমন্ত্ৰীৰ নিৰ্বাচন
Rastropoti Nirbason, Uporastropoti Nirbason, or Lukohobar, Odekor Nirbason, Zate, Nirbason or Zate, judicial review, Nohoi, A Nirbason Homuhor, Fala Follower Zate Kunu Nielo Protahban Zonabonuare, A di Hotel Ain Prono and Kurilusil, Hebur Bronzi, Bislekon Amitim with the Bivino Homoid, Ag Brohaisu. Tarpisot, Unuso Hat Hotur Sonotia, Zurikal in Obostar on Topurile, Indira Gandhi and Nizor Sorokar Con Bongo Kurile. নির্বাচন আয়োগে নির্বাচন ঘোষণা কৰিলে সেইবাৰ 1977 চনৰ সেইবাৰৰ নিৰ্বাচনত ৰাজনাৰায়ণে পুনৰ প্ৰত্যাহ্বান জনালে ইন্দিৰা গান্ধী অৰ্থাৎ ৰাইবেৰলি সমষ্টিটোত ইন্দিৰা গান্ধীৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল তেওঁক পৰাহুত কৰিবলৈ পণ ললে ৰাজনাৰায়ণে আৰু সেইটো নিৰ্বাচনত যিটো নিৰ্বাচনত কংগ্ৰেছ ক্ষমতাচ্যুত হৈছিল জনতা দল চৰকাৰে জনতা পাৰ্টি চৰকাৰে চৰকাৰ গঠন কৰিছিল জনতা পাৰ্টি চৰকাৰ গঠন কৰিছিল মুৰাজী দেশাই দেশৰ প্ৰধানমন্ত্ৰী হৈছিল সেইটো নিৰ্বাচনত দেশৰ প্ৰধানমন্ত্ৰী গৰাকী পৰাহুত হৈছিল পরাজয় স্বীকার কৰিবলগীয়া হৈছিল ৰাজনাৰায়ণৰ হাতত আৰু মার্জিন আছিল প্ৰায় 55000 আৰু অনুৰূপ ধৰণে এই মুহূৰ্ততে কৈ থও এই সুযোগতে কৈ থও অনুৰূপ ধৰণে 2019 চনত আমেথি সমষ্টিটো স্মৃতি ৰাণীয়ে ৰাহুল গান্ধীক 55000 ভোটত পৰাভূত কৰিছিল আৰু সেই একে ধৰণে ৰাজনাৰায়ণে ইন্দিৰা গান্ধীক 1977 চনত ৰাইবেৰলি সমষ্টিত প্ৰায় 55000 ভোটত পৰাভূত কৰিছিল তাৰ পিছত 78 চনত এটা এক বাইপোলৰ যুগিতে তেওঁ পুনৰ সাংসদ হৈছিল ইন্দিৰা গান্ধী কিন্তু সেই অন্য বিষয় 1980 চনত যেতিয়া পুনৰ লোকসভা নিৰ্বাচন হৈছিল জনতা পাৰ্টি চৰকাৰ 3 বছৰতকৈ অধিক কাল টিকি থাকিব নোৱাৰিলে সেইটো 1980 চনৰ নিৰ্বাচনত ৰাইবেৰলি সমষ্টিটোৰ পৰা ইন্দিৰা গান্ধী পুনৰ জয়ী হৈছিল এইবাৰ সঞ্জয় গান্ধীয়ে এমেথি সমষ্টিটোৰ পৰা দ্বিতীয়বাৰৰ কাৰণে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল 77 চনত তেওঁ প্ৰথমবাৰৰ কাৰণে প্ৰতিদ্বন্দ্বিতা আগবঢ়াইছিল এমেথি সমষ্টিটোৰ পৰা প্ৰথমবাৰৰ কাৰণে সঞ্জয় গান্ধী পৰাজিত হৈছিল কাৰণ সেইবাৰ দেখে অস্বীকাৰ কৰিছিল কংগ্ৰেছ পাৰ্টিক দেখে অস্বীকাৰ কৰিছিল গান্ধী পৰিয়াল কিন্তু 80 চনত ইয়াৰ উলুটাটো ঘটিছিল বিপুল ভোটত ৰাইবেৰলিৰ পৰা ইন্দিৰা গান্ধীও জয়ী হৈছিল আমেথিৰ পৰা সঞ্জয় গান্ধীও জয়ী হৈছিল এতিয়া আমি বিশ্লেষণ কৰিম আমি যি কথা শিৰোনামত উল্লেখ কৰিছো সেই কথা বিশ্লেষণ কৰিম 80 চনত আমেথিৰ পৰা বিপুল ভোটত সঞ্জয় গান্ধী জয়ী হোৱাৰ 5 মাহৰ পিছতে সঞ্জয় গান্ধীৰ এটা বিমান দুৰ্ঘটনাত মৃত্যু হৈছিল তেওঁ এজন বিমান চালক আছিল তেওঁৰ লাইসেন্স আছিল এখন এজনিয়া বিমান তেওঁ চলাই লৈ গৈছিল সবজৰজং এয়াৰপোৰ্টৰ পৰা কিন্তু বিমানখন উৰি আকাশ পোৱা মাত্ৰকে এক বিমানখনৰ পতন ঘটিছিল বিমানখনৰ দুৰ্ঘটনা ঘটিছিল আৰু দুৰ্ঘটনাত সঞ্জয় গান্ধীৰ মৃত্যু হৈছিল 6 মাহৰ পিছতে সঞ্জয় গান্ধীৰ মৃত্যুৰ পিছত আমেথিত যিটো বাইপল অনুষ্ঠিত হৈছিল সেই বাইপলটোত ইন্দিৰা গান্ধীয়ে ৰাজীৱ গান্ধীক প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰ অনুমতি দিছিল বা ইন্দিৰা গান্ধীয়ে বিচাৰিছিল ৰাজীৱ গান্ধীয়ে প্ৰতিদ্বন্দ্বিতা আগবঢ়াওক সঞ্জয় গান্ধীৰ সমষ্টিটোৰ পৰা ৰাজীৱ গান্ধী তেতিয়ালৈকে ৰাজনীতিত প্ৰত্যক্ষভাৱে জড়িত হোৱা নাছিল 1968 চনতে সোনিয়া গান্ধীৰ সৈতে ৰাজীৱ গান্ধী বিবাহ পাশত আবদ্ধ হৈছিল 70 চনত ৰাহুল গান্ধীৰ জন্ম হৈছিল 72 চনত প্ৰিয়ংকা গান্ধীৰ জন্ম হৈছিল বিবাহৰ প্ৰায় 12 বছৰলৈকে তেওঁ বিমান চালক আছিল এয়াৰ ইণ্ডিয়াৰ তেওঁ ফ্লাইট উৰুৱাই আছিল 80 চনত সঞ্জয় গান্ধীৰ মৃত্যুৰ পিছত যিটো বাই ইলেকশ্যন হৈছিল আমেথিত সেই ইলেকশ্যনটোত প্ৰতিদ্বন্দ্বিতা কৰিছিল কংগ্ৰেছৰ তৰফৰ পৰা ৰাজীৱ গান্ধীয়ে কিন্তু সঞ্জয় গান্ধীৰ পত্নী সহধৰ্মিনী মানেকা গান্ধীয়ে আমেথি সমষ্টিটোত তেওঁৰ কাৰণে বিচাৰিছিল তেওঁ কৈছিলে মুকলিভাৱে কৈছিলে যি ধৰণে ফিৰোজ গান্ধীৰ মৃত্যুৰ পিছত ৰাইবেৰলি সমষ্টিটো হস্তগত কৰিলে তেওঁৰ পত্নী ইন্দিৰা গান্ধীয়ে অনুৰূপ ধৰণে সঞ্জয় গান্ধীৰ মৃত্যুৰ পিছত সেই সমষ্টিটো মানেকা গান্ধীক দিব লাগে ইন্দিৰা গান্ধীয়ে কিন্তু সেই কথা মানি লোৱা নাছিলে ইয়াৰ এক কাৰণ আছিলে কিন্তু তেতিয়ালৈ 1980 চনলৈ মানেকা গান্ধীৰ 25 বছৰ হোৱা নাছিলে ভাৰতবৰ্ষত লোকসভা নিৰ্বাচন আৰু বিধানসভা নিৰ্বাচনত অৱতীৰ্ণ হ'বলৈ সৰ্বনিম্ন বয়স হৈছে 25 বছৰ তেতিয়ালৈকে কিন্তু মানেকা গান্ধীৰ 25 বছৰ হোৱা নাছিলে মানেকা গান্ধীয়ে বিচাৰিছিলে ইন্দিৰা গান্ধীয়ে সংবিধানৰ সংশোধনী ঘটাই যি 25 বছৰৰ যি নিয়ম সেই নিয়মৰ তাৰতম্য ঘটাই বয়সৰ সীমাৰেখা কমাই দিব লাগে যাতে তেওঁ 1980 চনৰ যি উপনিৰ্বাচন সেই উপনিৰ্বাচন অৱতীৰ্ণ হ'ব পাৰে ইন্দিৰা গান্ধীয়ে সেই কথা মানি লোৱা নাছিলে আৰু সেইকাৰণেই ক্ষোভিত হৈ পৰিছিল মানেকা গান্ধী সংঘাতৰ সূত্ৰপাত হৈছিল ইন্দিৰা গান্ধী আৰু মানেকা গান্ধীৰ মাজত যি সম্বন্ধ সেই সম্বন্ধত ফাট মেলিছিল দুয়োৰে মাজত ৰাজনৈতিক সংঘাতৰ সূত্ৰপাত হৈছিল আৰু মানেকা গান্ধীয়ে প্ৰধানমন্ত্ৰীৰ বাসগৃহ ত্যাগ কৰি তেওঁ নিজাববীয়াকৈ থাকিবলৈ লৈছিল তেতিয়া বৰুণ গান্ধীৰ বয়স প্ৰায় 6 মাহ যি সময়ত সঞ্জয় গান্ধীৰ মৃত্যু ঘটিছিল বৰুণ গান্ধীৰ বয়স প্ৰায় 6 মাহ আৰু কুলাত সেই চমহীয়া কেঁচুৱাটোক লৈ
মানকা গান্ধীয়ে প্রধানমন্ত্রীর বাসগৃহ ইন্দিরা গান্ধীর বাসগৃহ ত্যাগ করেছিল তেওঁ এটাই খুব মানকা গান্ধী তেওঁ এটাই খুব রাজীব গান্ধীক কিয় আমেথি দিয়া হল তেওঁ বিচাৰিছিল আমেথি সমষ্টিটো তেওঁৰ কাৰণে 1984 চনত যেতিয়া ইন্দিরা গান্ধীক হত্যা কৰা হৈছিল শিখ হাততাইয়ে শিখ বডিগার্ডে তেওঁক গুলিয়াই হত্যা কৰিছিল তাৰ পিছত যেটো নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনটোত তেওঁ নতুনকৈ মানকা গান্ধী এটা নতুনকৈ ৰাজনৈতিক দল খুলিছিল দলটোৰ নাম হৈছে সঞ্জয় মঞ্চ সঞ্জয় গান্ধী মঞ্চ নামৰ এটা ৰাজনৈতিক দল তেওঁ খুলিছিল আৰু সেই দলটো খুলি তেওঁ আমেথিৰ পৰা নিৰ্বাচনত অবতীৰ্ণ হৈছিল অৰ্থাৎ ৰাহুল গান্ধীৰ বিপক্ষে ক্ষমা কৰিব ৰাজীৱ গান্ধীৰ বিপক্ষে নিৰ্বাচনত অবতীৰ্ণ হৈছিল আৰু তেওঁ স্বামীৰ ভাতৃৰ বিপক্ষে বিৰুদ্ধাচৰণ কৰি আমেথিত নিৰ্বাচনত তেওঁ অবতীৰ্ণ হৈছিল সঞ্জয় গান্ধী মঞ্চ নামৰ এটা ৰাজনৈতিক দলৰ যোগেদি কিন্তু সেইবাৰ তেওঁ পৰাজিত হৈছিল ভোটৰ মাৰ্জিন আছিলে 314,000 অৰ্থাৎ ৰাজীৱ গান্ধীয়ে মেনকা গান্ধীক 314,000 ভোটৰ ব্যৱধানত পৰাস্ত কৰিছিল আৰু তেতিয়াৰ পৰাই ৰায়বেৰেলি আৰু এমেথিত প্ৰতিনিধিত্ব কৰাৰ সপোন ত্যাগ কৰি মেনকা গান্ধীয়ে অন্য এক ৰাজনৈতিক যাত্ৰা আৰম্ভ কৰিছিল 1989 চনৰ নিৰ্বাচনত তেওঁ অন্য দলৰ পৰা সাংসদ হৈ সদনৰ মজিয়ালৈ আহিছিলে কিন্তু ৰায়বেৰেলি আৰু আমেথি এই দুটা সমষ্টিৰ কাৰণে এক সংঘাতৰ সূত্ৰপাত হৈছিলে এই মেনকা গান্ধী আৰু ইন্দিৰা গান্ধীৰ মাজত আৰু এইটোৱে একমাত্ৰ বা অন্যতম কাৰণ হৈছিল মেনকা গান্ধীয়ে গান্ধী পৰিয়াল ত্যাগ কৰা বা প্ৰধানমন্ত্ৰীৰ বাসগৃহ ত্যাগ কৰা কালক্ৰমত 1989 চনৰ পৰা তেওঁ একাধিকবাৰ নিৰ্বাচনত জয়ী হৈ আন আন সমষ্টিবোৰৰ পৰা নিৰ্বাচনত জয়ী হৈ তেওঁ সদনলৈ আহিছিল মন্ত্ৰিত্ব লাভ কৰিছিল বাজপেয়ী চৰকাৰৰ সময়ত মন্ত্ৰিত্ব লাভ কৰিছিল মোদী চৰকাৰৰ সময়ত মন্ত্ৰিত্ব লাভ কৰিছিল কিন্তু এমেথি আৰু ৰায়বেৰেলিলৈ তেওঁ কেতিয়াও ঘূৰি যোৱা নাছিল এইবাৰ বিজেপিৰ তেওঁ প্ৰাৰ্থী চুলতানপুৰ সমষ্টিৰ পৰা তেওঁ পুত্ৰ বৰুণ গান্ধীয়েও একাধিকবাৰ নিৰ্বাচনত জয়ী হৈ আহিছে পিলভিত সমষ্টিৰ পৰা বা চুলতানপুৰ সমষ্টিৰ পৰা কিন্তু এইবাৰ বৰুণ গান্ধীক টিকেট ভাৰতীয় জনতা পাৰ্টীয়ে প্ৰদান নকৰিলে বৰঞ্চ তেওঁৰ মাতৃ মেনকা গান্ধীক টিকেট প্ৰদান কৰিলে চুলতানপুৰৰ পৰা চুলতানপুৰৰ ফলাফল কি হ'ব সেয়া সময়ত গম পোৱা যাব আমি যদি পুনৰ আমেথি আৰু ৰায়বেৰেলি সমষ্টিটোলৈ যাওঁ ৰায়বেৰেলি সমষ্টিলৈ যাওঁ যেতিয়া 1998 চনত প্ৰত্যক্ষ ৰাজনীতিলৈ আহিল ছোনিয়া গান্ধীয়েও 1999 চনৰ লোকসভা নিৰ্বাচনত আমেথি সমষ্টিটো বাছি ল'লে প্ৰথমবাৰ তেওঁ নিৰ্বাচনত অৱতীৰ্ণ হ'ল আমেথি সমষ্টিটোৰ পৰা আৰু সেই নিৰ্বাচনত তেওঁ জয়ী হৈ সংসদৰ মজিয়ালৈ আহিলে 2004 চনত যেতিয়া পুনৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ল ৰাহুল গান্ধী যেতিয়া প্ৰত্যক্ষ নিৰ্বাচনত জড়িত হৈ পৰিলে তেতিয়া ছোনিয়া গান্ধী ৰায়বেৰেলি সমষ্টিটোলৈ গ'ল আৰু আমেথি সমষ্টিটো ৰাহুল গান্ধীক এৰি দিলে আৰু সেই ৰায়বেৰেলি সমষ্টি 2024 চনলৈকে 2004 চনৰ পৰা 2024 চনলৈকে ছোনিয়া গান্ধীৰ দখলত থাকিলে কিন্তু এইবাৰ ছোনিয়া গান্ধীয়ে ৰায়বেৰেলি সমষ্টিটো ত্যাগ কৰিলে তেওঁ ৰাজস্থানৰ পৰা ৰাজ্যসভাৰ সাংসদ হ'ল আৰু এইবাৰ তেওঁ ৰায়বেৰেলি সমষ্টিটোত প্ৰতিনিধিত্ব নকৰিলে স্বাস্থ্যজনিত কাৰণত প্ৰতিনিধিত্ব নাই কৰা বুলি তেওঁ ক'ব বিচাৰে আমেথি সমষ্টিটোত 2019 চনত স্মৃতি ইৰাণীয়ে ৰাহুল গান্ধীক পৰাভূত কৰিলে প্ৰায় 55,000 ভোটত আৰু আমেথি সমষ্টিটোৰ সপোন কংগ্ৰেছে প্ৰায় ত্যাগ কৰিলে যদিওবা এইবাৰ কিশোৰীলাল নামৰ এজন ব্যক্তিক কংগ্ৰেছে প্ৰক্ষেপ কৰিছে আমেথি সমষ্টিটোৰ পৰা কিন্তু তেওঁ কংগ্ৰেছৰ এমেথি সমষ্টিটোৰ পৰা চিঅ'ৰ্ছত প্ৰাৰ্থী বুলি ৰাজনৈতিক বিশ্লেষকসকলে নাভাবে ৰায়বেৰেলি সমষ্টিটোৰ পৰা ৰাহুল গান্ধীয়ে এবাৰ প্ৰতিনিধিত্ব কৰিছে ৰায়বেৰেলি সমষ্টিটো অৰ্থাৎ কংগ্ৰেছৰ অন্তিমটো দুৰ্গ ৰাহুল গান্ধীয়ে কেনেকৈ ৰক্ষা কৰে সেয়া লক্ষণীয় হ'ব সময়ত গম পোৱা যাব ৰক্ষা কৰিব পাৰিবনে নাই সময়তহে গম পোৱা যাব এমেথি সমষ্টিটোত যিজন ব্যক্তিক কংগ্ৰেছে প্ৰক্ষেপ কৰিছে সেই ব্যক্তিজন ৰাজীৱ গান্ধীৰজন ঘনিষ্ঠ যেতিয়া ৰাজীৱ গান্ধীয়ে আমেথি সমষ্টিটোৰ পৰা 1984 চনত 80 চনত প্ৰতিনিধিত্ব আগবঢ়াইছিলে আৰু তাৰপিছত 1984 চনত পুনৰ প্ৰতিনিধিত্ব আগবঢ়াইছিল অৱতীৰ্ণ হৈছিল তেতিয়া সঞ্জয় গান্ধীৰ যিসকল ভোটাৰ আছিলে বা সঞ্জয় গান্ধীৰ যিসকল অনুগামী আছিলে সেইসকল যাতে মানকা গান্ধীৰ পিনে নাযায় বা ৰাজীৱ গান্ধীৰ দিশে আকৰ্ষিত হয় এই কথা সুনিশ্চিত কৰিছিল কিশোৰীলাল নামৰ ব্যক্তিগৰাকীয়ে আৰু সেইকাৰণে তেওঁক এইবাৰ আমেথি সমষ্টিটোৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে তেওঁ কেনে ফলাফল দেখুৱায় তেওঁৰ পাৰফৰ্মেঞ্চ কেনে হয় সেই সময়ে ক'ব কিন্তু কিশোৰীলালক তেওঁৰ যি কাম সেই কামৰ কাৰণে এক প্ৰতিদানস্বৰূপে কংগ্ৰেছে আমেথি সমষ্টিটোৰ প্ৰাৰ্থিত্ব প্ৰদান কৰিছে 1989 চনৰ পৰা উত্তৰ প্ৰদেশত কংগ্ৰেছৰ কিন্তু ভেটি খহিবলৈ লৈছিলে অকংগ্ৰেছী দলসমূহে 1989 চনৰ পিছৰ পৰা উত্তৰ প্ৰদেশত বা তাৰ আগৰ পৰাই উত্তৰ প্ৰদেশত চৰকাৰ গঠন কৰিবলৈ আৰম্ভ কৰিছিলে অনুৰূপ ধৰণে ৰায়বেৰেলি আৰু আমেথি সমষ্টিটোতো কংগ্ৰেছৰ ভেটি কিন্তু তেতিয়াৰ পৰাই খহিবলৈ আৰম্ভ কৰিছিল
যিকিটা বিধানসভা সমষ্টি রায়বেরেলি আর আমেথিত আছে সেই বিধানসভা সমষ্টি কেটার এটাও কিন্তু কংগ্রেসের দখলত নাই বরঞ্চ সেই সমষ্টিবর এসপি আর বিজেপির দখলত আছে ভোটর পরিসংখ্যারপা যদি চাই এইকিটা সমষ্টিত তৃতীয় স্থানত আছে কংগ্রেস দল আর যেতিয়ারপা উত্তর প্রদেশত যোগী আদিত্যনাথের নেতৃত্বত বিজেপির সরকারখন গঠন হল তেতিয়ারপা কিন্তু বিজেপিয়ে অহর্নিশে প্রচেষ্টা চলাই আছে এই সমষ্টিকিটা যাতে কংগ্রেসের কাহি আনিব পারে মন করব যা রাজ্যসভা নির্বাচন কিছুদিনের আগে রাজ্যসভা নির্বাচন উত্তর প্রদেশের ছজন বিধায়কে ক্রস ভোটিং করেছিল এসপির ছজন বিধায়কে ক্রস ভোটিং করেছিল এসপির প্রার্থীজনক ভোট নীতি বিজেপির মনোনীত প্রার্থীজনক ভোট প্রদান করেছিল তারে তিনজন কিন্তু এমেথি আর রায়বেরলির বিধায়ক গতি এক প্রকার কংগ্রেসের দুর্গ 1989 সনের খহিবলে আরম্ভ করেছিল কংগ্রেসের ভেটি কিন্তু পরিসংখ্যার দিকের রায়বেরলিত সবল বা এমেথিত সবল নহল নহয় তৎসত্ত্বেও কংগ্রেসে একটা চেষ্টা দিছে তা চেষ্টা করা পরিলক্ষিত হয়েছে রায়বেরলি উদ্ধার করবলে মূলত রায়বেরলি উদ্ধার করবলে কিন্তু কারণ রায়বেরলির সহ জড়িত হয়ে আছে কংগ্রেসের ইতিহাস আর এই রায়বেরলি আর আমেথির কারণে সংঘাতের সূত্রপাত হয়েছিল মেনকা গান্ধী আর ইন্দিরা গান্ধীর যি সংঘাত আজিও নির্মূল নহল পরিয়ালের মাজত ফাট মিলিলে এই যে ফাট পরিয়ালের মাজত মেলিলে বা এই যে দূরত্ব পরিয়ালের মাজত বৃদ্ধি পালে বা দুটা ভাগত বিভক্ত হল এই গান্ধী পরিয়াল সেই যে সংঘাত বা সেই আক্রোশ আজিও থাকি গেল প্রিয় দর্শক এই বাতরি শিরোনাম দখল করার কারণে এক বিশ্লেষণ আগবালো এই বিশ্লেষণ কেনে পালে জানাব মন্তব্য করব আমার ইউটিউব চ্যানেল আর ফেসবুক পেজের যোগেদি আপনাদের মন্তব্য করব পারিব আপনার মন্তব্য চালিকা শক্তি আমি এড়ব লাগিব কিন্তু এরার আগে আরো একটা কথা কইলো আমি যে বিশ্লেষণ আগবালো সেই বিশ্লেষণের উৎস হয়েছে কেইখনমান গ্রন্থ এখন হয়েছে ফিরোজ গান্ধীর বায়োগ্রাফি জীবনীমূলক গ্রন্থ সেই গ্রন্থখন রচনা করেছে বায়োগ্রাফিখন লিখি উলিয়াইছে বার্টিল ফক নামের এজন বিদেশী লেখকে গ্রন্থখনের নাম হয়েছে ফিরোজ দি আনফরগটেন হিরো আর দ্বিতীয়খন গ্রন্থ হয়েছে 24 আকবর রোড হিস্ট্রি অফ পিপল বিহাইন্ড দি ফল এন্ড রাইজ অফ দি কংগ্রেস এইখন লিখিছে রাজনৈতিক বিশ্লেষক রশিদ কিদুয়ায়ে তার সমান্তরালকৈ মোহাম্মদ ইউনাস এজন ডিপ্লোমেট কূটনীতিবিদ মোহাম্মদ ইউনাসে 80 দশকের একটা ইন্টারভিউত একটা কথা উল্লেখ করেছিল কৈছিলে মেনকা গান্ধীর সেই আহ্বানের কথা বা সেই অনুরোধের কথা যে অনুরোধ ইন্দিরা গান্ধীক করেছিল বিচারিছিল মেনকা গান্ধীয়ে বিচারিছিল সংবিধানের সংশোধন ঘটায় নির্বাচনত অবতীর্ণ হওয়ার যে মিনিমাম এজ 25 বছরের কম করব লাগে যাতে এমেথি সমষ্টিটুত সঞ্জয় গান্ধীর মৃত্যুর পিছত প্রতিদ্বন্দ্বিতা আগবাব পারে এই যে অনুরোধ এই অনুরোধের কথা মোহাম্মদ ইউনাসে বিভিন্ন ইন্টারভিউত কৈছে মোহাম্মদ ইউনাস ইন্দিরা গান্ধীর ঘনিষ্ঠ মোহাম্মদ ইউনাসের মতে ইন্দিরা গান্ধীয়ে সেই কথা কৈছিল গতি এইকটা উৎসর আমি এইকটা বিশ্লেষণ আগবালো গ্রন্থ কেখন এমাজনত উপলব্ধ ইন্টারনেটত উপলব্ধ আপনাদের পড়ব পারে এতিয়ালে এড়িছো এনে ধরনের বিশ্লেষণের কারণে দেশ বিশ্ব রাজ্যের সকল বা বাতরির কারণে নির্বাচনের প্রতিটি খবর কারণে চাই থাকিব নিউজ 18 অসম নর্থ ইস্ট ধন্যবাদ